বহাগৰ এপখেকেই পাৰ হ'ল ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ৰঙালী বিহু সন্মিলন অব্যাহত। অব্যাহত ৰৈছে বোকা নৃত্য। মঞ্চত ভিৰ জনপ্ৰিয় গায়ক গায়িকা বোলে শুনাৰু সাধতীয়া হালতীয়া চুই ৰং চুই ৰং লাগি যায়। পিছ পৰি ৰোৱা নাই ৰাজনীতিকো। অৱশ্যে বহু ঠাইত বিহুৰ উলাহ উদ্দীপনাত চেঁচা পানী ঢালিছে প্ৰতিকূল বতৰে। ইয়াৰ ৰঙীয়াৰ দৃশ্য বৃহস্পতিবাৰে নিশা ৰঙীয়াত আছিল জনপ্ৰিয় গায়ক দীক্ষুৰ সংগীতানুষ্ঠান। পিছে ধুমুহা বৰষুণে পণ্ড কৰিলে সকলো। অনুষ্ঠান চলি থকাৰ মাজতে অহা প্ৰচণ্ড বতাহ আৰু বৰষুণত পেণ্ডেল উৰি যাওঁ অৱস্থা। নিশাটোৰ বাবে স্থগিত ৰখা হ'ল বিহু সন্মিলনৰ সকলো কাৰ্যসূচী। আনহাতে এয়া সোণাৰীৰ দৃশ্য। বৃহস্পতিবাৰে নিশা সোণাৰীত জনপ্ৰিয় গায়িকা সুবাসনা দত্তৰ সংগীতানুষ্ঠান। গাই গ'ল ইটোৰ পিছত সিটোকৈ জনপ্ৰিয় গীতবোৰ। তাৰ মাজতে আহিল এজাক বৰষুণ আৰু লগে লগে আৰম্ভ বোকা নৃত্য। কোকৰাঝাৰ জিলাৰ ফকিৰা গ্ৰামত ৰঙালী বিহু অনুষ্ঠানত ইয়াৰ প্ৰিয়ংকা ভৰালীৰ সংগীতানুষ্ঠান। বৰষুণৰ মাজতো ৰাইজে দুপৰ নিশালৈ উপভোগ কৰিলে প্ৰিয়ংকা ভৰালীৰ গীতবোৰ। ইয়াৰ পূৰ্বে সন্ধিয়া সাংস্কৃতিক সন্ধিয়া মুকলি কৰি গীত জুৰিলে বিজেপি নেতা তথা বি টি আৰ চৰকাৰৰ ই এম অৰূপ কুমাৰ দে। এনেদৰেই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিহুতলীসমূহ ৰজনজনাই থকাৰ মাজতে হাজং জনগোষ্ঠীয় সমাজে পালন কৰিছে বহাগৰ লোক উৎসৱ ভগৰাণী। ধেমাজি জিলাৰ বানেগৰকা চিমেণ্ট মুখত দুদিনীয়াকৈ উদযাপন কৰা হৈছে হাজং সমাজৰ ভগৰাণী উৎসৱ। শিৱসাগৰ জিলাৰ ডিমৌত আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত 28-29 এপ্ৰিলত দুদিনীয়াকৈ আয়োজন কৰা হৈছে ৰঙালী বিহু। পুৱা আঁচুৰ পতাকা উত্তোলনেৰে আৰম্ভ হৈছে কাৰ্যসূচী। এয়া যোৰহাটৰ দৃশ্য। ইংৰাজী মাধ্যমৰ ডনবস্কো হায়াৰ ছেকেণ্ডাৰী স্কুলৰ বাকৰিত বিহুৰ উলাহ শিক্ষক শিক্ষাৰ্থীৰ। ব্যুৰো ৰিপৰ্ট ND24। আপুনি চাই আছে ND24। সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।